শ্ৰদ্ধা ৰাইজ মই মনীষা দেৱ ঘোষ এডুকেশ্যন অব্ৰডৰ উপলক্ষে MBBS এস্পাইৰেন্টছৰ কাৰণে এটা সুবৰ্ণ সুযোগ আগুৱাই আনিছো এইবাৰ বাংলাদেশত MBBSৰ বাবে উত্তম স্থান এতিয়া পঢ়া আৰু থকাৰ খৰচ আপোনাৰ সহজলভ্য বিশ্ববিদ্যালয় আপোনাৰ ECFMG আৰু WHO স্বীকৃতিপ্ৰাপ্ত উন্নত মানৰ থকাৰ ব্যৱস্থা আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ লগতে ভাৰতবৰ্ষত ইন্টাৰ্নশিপ বৈধ কোনো ধৰণৰ ডোনেশ্যন গ্ৰহণযোগ্য নহয় সেইবাবে এডুকেশ্যন অব্ৰড অহা 22 ছেপ্টেম্বৰ হোটেল প্ৰগতি মেনৰ গুৱাহাটী আয়োজন কৰিছে এটা কাউন্সেলিং কাম সেমিনাৰ সেশন আমাৰ ফৰেন ডেলিগেটছৰ হৈতে অন স্পট ৰেজিষ্ট্ৰেশ্যন আৰু $4,000 ডিসকাউন্ট লাভ কৰাৰ সুযোগ গ্ৰহণ কৰিব পাৰে আপোনালোকে আমাৰ সেমিনাৰ পুৱা 11 বজাৰ পৰা আৰম্ভ হ'ব আশা ৰাখিছো আপোনালোকে এই সুযোগটো গ্ৰহণ কৰিব ধন্যবাদ